মই বামুন মই লগন সিং ইন সুদান এটা আগতে লিখিছিল বৰ এতিয়াও নাই এই বামুন সামুন সব মাৰিব লাগে এবিলাক This is what popular singer Zubeen Garg said couple of days back. Following this controversial remark made by Zubeen against the Brahmin community has created a controversy in Assam. Several organizations and members of the Brahmin community have been protesting vigorously against Zubeen Garg for his remark. Just 48 hours after making the controversial statement, Zubeen Garg had apologized for his remark. হাই কাস্ট লো কাস্ট বস্তুটো যে নাইকিয়া কৰিব লাগে মই সেই কনচেপ্টটোত বিশ্বাস কৰোঁ সেইটো ক'বলৈ যাওঁতে ভুলতে ব্ৰাহ্মণ শব্দটো লাগিল চ' মই ব্ৰাহ্মণ সমাজৰ ওচৰত ক্ষমা বিচাৰিছোঁ এইটো মই ইচ্ছাকৃতভাৱে কৰা নাই কাৰণ মই নিজে এজন ব্ৰাহ্মণ ল'ৰা যদিও মই ব্ৰাহ্মণ হিচাপে নাথাকোঁ While apologizing, Zubeen said that he did not make this remark intentionally. মই সাধাৰণ মানুহ হৈ থাকোঁ মই বড়োৰ লগত বড়ো হৈছোঁ কাৰ্বিৰ লগত কাৰ্বি হৈছোঁ বাগানীয়াৰ লগত বাগানীয়া হৈছোঁ মিচিঙৰ লগত মিচিং হৈছোঁ মই ব্ৰাহ্মণ হৈ পেলাই কেতিয়াও জীয়াই থকা নাই আৰু ব্ৰাহ্মণসকলৰ নিজৰ দায়িত্ব তেওঁলোকে কৰিছে তেওঁলোকে কৰি থওক সেইটো মোক ক'বলগীয়া একো নাই এনেই আৰু সিদিনা প্ৰগ্ৰেমটো আমাৰ খুব ঘৰুৱা প্ৰগ্ৰেম এটা আছিলে পাব্লিক ফাংচন নহয় সেইটো চ' সেই ধেমালি কৰি থাকোঁতে ফটকৈ ব্ৰাহ্মণ শব্দটো লাগিল মুখত মই তেনেকুৱা এখন সমাজ বিচাৰোঁ এখন শুদ্ধ অসমীয়া সমাজ য'ত হাই কাষ্ট আৰু ল' কাষ্ট নাথাকে ক্লাছলেছ এটা কাষ্টলেছ এটা ছ'চাইটি য'ত সকলো মানুহে নিজৰ ৰাইট নিজৰ মতে It was on Monday that a person named Indrajit Sharma had lodged an FIR at the Bhangagarh police station in Guwahati against Zubeen. And based on the FIR, police had summoned Zubeen, after which the singer accepted his mistake and apologized for the same. Zubeen further said that the anger of the people is justified as he had committed a mistake. কইলে প্রশংসা কইব ব্যাগ যদি কিবা ব্যাগ করে গালি পারিব হয় আৰু মই এটো কৰিছো যে মই ভুল কৰিছো এখানে মই গালি খিনি লৈছো আপোনাক আজি খুড়া কণ্ঠ বুলি কৈছে বহুতে আপোনাক অনুকে দুখ পাইছে কি কব এটা খুড়াটো সব সিংগে বেছিভাগ সিংগে খায় মই তেও নাম নকও কাৰো কিন্তু খুড়াটো থাকেই কেতিয়াবা হয়তো বেছি হয় কেতিয়াবা কম হয় আৰু মই যিমান পাৰোঁ যোৱা দুই তিনি বছৰে যিমান পাৰোঁ কণ্ট্ৰল কৰি সেইটো কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ Meanwhile, Zubeen had also made eye-raising remarks against Hindi songs and Hindi language. Hindi lamna yaar. Dheke language. Riksha ala koi. There is no song. Last 5 বছৰ এটা গান নাই তাত সব পুৰণা গান চলাই আছে তাহাঁতি Clarifying his remark on Hindi songs and language, Zubeen said that he was not in a mood to sing Hindi songs that evening, so he made that remark. মই ধামালি কৈছিলোঁ মই সিদিনা হিন্দী গাবলৈ মন নাছিলে মই বোলো নাগাওঁ আজি মই হিন্দী কথাই কথাই কি হিন্দী এতিয়া এটা কথা কৈছোঁ এতিয়া যেতিয়া হিন্দী গাবলৈ মানা কৰিছিলে সবে তেতিয়া কিন্তু হিন্দী গোৱাৰ কাৰণে মই যুদ্ধ কৰিছিলোঁ প্ৰথম কোনো মাত মতা নাছিলে গতিকে হিন্দীৰ লগত মোৰ একো নাই মই হিন্দী গান এতিয়াও গাওঁ বোম্বেত গাওঁ ইয়াতো গাই আছোঁ Meanwhile, replying to a query on how the youths will take up the controversial statements made by him, Zubeen said that he has many responsibilities towards the youths. জানো মোৰ দায়িত্ব বহুত আছে গতিকে মই সেইখিনিও জানো আৰু নতুন ল'ৰা ছোৱালীখিনি বেছিভাগে মূলত আছে মূলত কাম কৰি আছে বিশেষকৈ Meanwhile, even after Zubeen Garg had apologized for his remark, the Brahmin community in the state is standing firm on its demand of a written apology from the singer. আমি তে ক্ষমা দিম বুলি কৈছো কিন্তু এনেকুৱা নহয় যে তেওঁ তো দেখিছে আপোনাৰ যোৱা বছৰ কৈছিলে আকৌ ক'লে যে অহা বছৰ যে নকব তাৰ তো এইটো ফেইথফুল নিশ্চয় আমি আনিব পৰা নাই তেওঁৰ ওপৰত আমাৰ বিশ্বাস তো আনা নাই গতিকে এই বিশ্বাসৰ কাৰণে তেওঁ আমাক এখন লিখিত দিব লাগিব যে আগলৈ আৰু মই এনেকুৱা ব্ৰাহ্মণৰ বিশেষকৈ বিৰুদ্ধে মন্তব্য নকৰোঁ এইবুলি লিখিত দিব লাগিব তেওঁ আমাক যোগাযোগ কৰিব লাগিব মদ খোৱা মানুহে বোলে ভাবে পৃথিৱীখন নাচি আছে বুলি ভাবে মানে চাণক্য শ্লোকত আছে মদ খোৱা মানুহে পৃথিৱীখন নাচি থকা যেন জানে আৰু বোলে গছ বিৰি ঘূৰি থকা যেন দেখে গতিকে মদ খাই যদি তেওঁ কয় আকৌ কালি মদ খাই ক'ব এখনক আমাক অলপ দেখুৱাব লাগিব কাৰণ ইয়াত ক'লে ক্ষমা খুজিলে চিনেমা গান যদি কালিলৈকে ৰিলিজ কৰাই দিয়ে যিহেতু তেতিয়া আমি চেঞ্চৰ বোৰ্ডক ক'ব লগা কথা নাহে যিহেতু চিনেমাখনত যদি তেওঁ আমাক দেখুৱায় যিখিনি মাৰ্জিত আছে তেওঁৰ কিবা মই কালিও কৈছোঁ অথনি হোৱাকো কৈছোঁ তাতে দিয়াই
যে সিনেমাখন করতে কিনা একটা কবল আছে ব্রাহ্মণ লড়াটা ক্ষোভ প্রকাশ করেছে উইদিন দি লিমিটেশন ক্ষোভ প্রকাশ করো। Notably, as many as 12 FIRs have been lodged against Zubeen Garg at different police stations in Assam over the issue. Bureau Report, Northeast Live.